যিসকলে ইউটিউব চেনেল এটা খুলি ইনকাম কৰিম বুলি ভাবিছে কিন্তু কেমেৰাৰ সন্মুখত আহিব লাজ কৰে বা ৰেকৰ্ডিং কৰিবলৈ সময় নাই বা সময় থাকিলেও মনত এটা ভাৱ হয় যে আমাৰ ঘৰৰ বেকগ্ৰাউণ্ড বেয়া, লাইটিং কেপাচিটি নাই বা মোৰ ভাল ডাঙৰ কেমেৰা নাই, DSLR নাই, বহুত চিন্তা হয় আৰু এনেকুৱা ধৰণৰ চিন্তাবিলাক কৰি থাকোঁতে শেষত গৈ তেখেতৰ ইউটিউব চেনেলটো খোলাই নহয়। কিন্তু আজি মই আপোনালোকক ইউটিউব চেনেল খোলা এটা সহজ পদ্ধতি দিম, যিটো পদ্ধতিৰ সহায়ত আপুনি ৰেকৰ্ডিঙো কৰিব নালাগে, আপুনি কেমেৰাৰ সন্মুখতো আহিব নালাগে, কেমেৰাও নালাগে, একো নালাগে, খালি আপুনি 15-20 মিনিট সময় যদি কাম কৰে এই ইউটিউব চেনেলটোৰ ভিডিঅ' দিয়াত এই 15-20 মিনিট যদি আপুনি সময় দিয়ে দিনটোৰ ভিতৰত, তেতিয়াহ'লে আপোনালোকে এটা ভাল ইউটিউব চেনেল এটা খুলিব পাৰিব আৰু যিটো চেনেলত আপুনি মান্থলি লাখ লাখ টকা ইনকাম কৰিব পাৰিব। ফ্ৰেণ্ডসকল, আপোনালোকে হয়তো শুনিছে অসমৰ এজন ডাঙৰ ইউটিউবাৰৰ নাম, যিজনৰ নাম হ'ল মুস্তাফিজুৰ ৰহমান। গোলাঘাটত থাকে আৰু গোলাঘাটৰে নিবাসী হয়। তেখেতৰ মান্থলি ইনকাম 50-60 লাখ টকা। ইয়াৰ আচল কাৰণটো কি জানেনে? তেখেতৰ যিবিলাক ভিডিঅ' আছে কভাৰ ডেন্স বনায় আৰু সেই ভিডিঅ'বিলাক হ'ল হিন্দীত, গানবিলাক হিন্দীত তেখেতে কভাৰ ডেন্স কৰে। হিন্দী ভাষাটো হ'ল ৰাষ্ট্ৰভাষা, গতিকে হিন্দীটো অসম, নাগালেণ্ড, মণিপুৰ যিবিলাক ভাৰতৰ ৰাজ্য আছে গোটেই ৰাজ্যতে চলাৰ উপৰিও বাহিৰৰ দেশতো তেখেতৰ ভিডিঅ'বিলাক চলে। গতিকে সেইকাৰণে তেখেতৰ 50-60 লাখ টকা ইনকাম হয়। কিন্তু যদি আপুনি অসমীয়া ভাষাত ইউটিউব চেনেল এটা বনায় বা আপোনাৰ এইখিনি ভিউজো আহে, আপোনাৰ ইমান টকা ইনকাম নহয়। ইয়াত যিমান তেখেতে কৈছে সিমানখিনি টকা যদি আপুনি অসমীয়া ভাষাত এটা ইউটিউব চেনেল খোলে, তেতিয়া আপোনাৰ সেইখিনি টকা ইনকাম নহয়। সেয়ে আপোনালোকক আজি মই এনেকুৱা ধৰণৰ দুটা কেটেগৰীৰ কথা ক'ম, যিটো কেটেগৰীৰ ভিডিঅ' আপোনালোকে ৰেকৰ্ডিং কৰিব নালাগে, কেমেৰাৰ সন্মুখত আহিব নালাগে, লাইটিং নালাগে, কেমেৰা নালাগে, একো নালাগে, কিন্তু আপুনিও লাখ লাখ টকা ইনকাম কৰিব পাৰিব আৰু সেই ভিডিঅ' অসমত চলাৰ উপৰিও, ভাৰতত চলাৰ উপৰিও গোটেই বিশ্বতে আপোনাৰ ভিডিঅ' চলিব। এনেকুৱা ধৰণৰ দুটা কেটেগৰী ক'ম, য'ত আপুনি দিনটোৰ ভিতৰত 15-20 মিনিট সময় খৰচ কৰি আপুনি এই মান্থলি লাখ লাখ টকা ইনকাম কৰিব পাৰিব। ফ্ৰেণ্ডসকল, আপোনালোকে হয়তো ভাবিছে এইটো কেটেগৰী দুটা কি কেটেগৰী? এই কেটেগৰী দুটাৰ নাম হ'ল মেডিটেশ্যন মিউজিক ভিডিঅ', 2 নম্বৰত আছে ৰিলেক্সিং মিউজিক ভিডিঅ'। এনেকুৱা ধৰণৰ ভিডিঅ'বিলাকত মিলিয়ন লাখ লাখ ভিউ আহে আৰু ভিউ অহাৰ ফলত ইনকামটো যথেষ্ট হয়, কাৰণ এইবিলাক ভিডিঅ' অকল অসমতে নচলে, গোটেই বিশ্বতে চলে। গতিকে আপোনালোকে কেনেকৈ তেনেকুৱা ধৰণৰ ভিডিঅ' বনাব? আপুনি কেমেৰাৰ সন্মুখতো আহিব নালাগে, ৰেকৰ্ডিঙো কৰিব নালাগে, বেকগ্ৰাউণ্ডো নালাগে, দিনটোৰ ভিতৰত 15-20 মিনিট সময় খৰচ কৰি এনেকুৱা ধৰণৰ ভিডিঅ' বনাব পাৰিব। গতিকে আহক আমি জানি লওঁ এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক বনাই কেনেকৈ বা বনাব পাৰি কেনেকৈ। আৰু ভিডিঅ'টো বনোৱাৰ আগতে আপোনালোকক দেখাই লৈছোঁ যে মই যি দুটা কেটেগৰীৰ কথা কৈছোঁ, এই কেটেগৰীবিলাকৰ ভিউবিলাক কেনেকুৱা ধৰণৰ আপোনালোকক অকণমান দেখাই লৈছোঁ, আপোনালোকে চাই লওক। এতিয়া আপোনালোকক মই এইবিলাক যে ভিডিঅ' আপোনালোকে দেখিলে, এই ভিডিঅ'বিলাক বনাব কেনেকৈ, ক'ৰ পৰা ল'ব, এনেকুৱা ধৰণৰ ফুটেজবিলাক, ভিডিঅ' ফুটেজবিলাক, মিউজিকবিলাক, এইখিনি এইবাৰ আপোনালোকক মই ক'ম। গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব। আপোনালোকে মোবাইলত ক্ৰ'ম ব্ৰাউজাৰ খুলিব আৰু ক্ৰ'ম ব্ৰাউজাৰত আপোনালোকে টাইপ কৰিব pixel.com। pixel.com বুলি চাৰ্চ কৰাৰ পাছত এইটো ইণ্টাৰফেচ আপোনালোকে দেখিবলৈ পাব। আৰু ইয়াত আপোনালোকে যিবিলাক ভিডিঅ' হওক, ফটোজ হওক আপোনালোকে ইউজ কৰিব কপিৰাইট ফ্ৰী। ইয়াতে 1 টকাও ক'তো দিব নালাগে, কিন্তু তাৰে মাজে মাজে 2-এটা আছে পেইড কৰিবলগীয়া, কিন্তু আপোনালোকে অকল ফ্ৰীটো ডাউনলোড কৰিব পাৰিব, কাৰণ পইচা দিয়াৰ কোনো দৰকাৰ নাই মোৰ হিচাপত। গতিকে আপোনালোকে যিহেতু ভিডিঅ' লাগে, আৰু ভিডিঅ' লাগিলে ইয়াত ভিডিঅ'ছ দেখিছে, ভিডিঅ'ছত ক্লিক কৰিব। আৰু ভিডিঅ'ছত ক্লিক কৰাৰ পাছত যিহেতু আপোনালোকৰ ভিডিঅ'বিলাক ৰিলেক্সিং বা মেডিটেশ্যন টাইপৰ হ'ব, গতিকে নেচাৰেল টাইপৰ ভিডিঅ'বিলাক আপোনালোকক লাগিব। গতিকে ইয়াত আপোনালোকে চাৰ্চ বাৰত টাইপ কৰিব নেচাৰেল। আৰু নেচাৰেল বুলি চাৰ্চ কৰাৰ পাছত আপোনালোকে এইবিলাক দেখিছে, এই ভিডিঅ'বিলাক একদম সম্পূৰ্ণ নেচাৰেল ভিডিঅ'। আৰু ইয়াৰ তলত আপোনালোকে মিউজিক দিলে একদম ৰিলেক্সিং মিউজিক, একদম ধুনীয়া ভিডিঅ' এটা বনি যাব। গতিকে ধৰক এইটো ভিডিঅ' লাগিব আপোনাক, এইটো ভিডিঅ'ত ক্লিক কৰিলে আপোনালোকে নেক্সট ইণ্টাৰফেচটো এনেকুৱা ধৰণে দেখিবলৈ পাব। আৰু ইয়াত ওপৰত দেখিছে ফ্ৰী ডাউনলোড আৰু তলত দেখিছে ফ্ৰী টু ইউজ, আপোনালোকে ফ্ৰীত ইউজ কৰিব পাৰিব। কিন্তু ইয়াত ক'তো লিখা নাই যে আপোনাৰ এই ভিডিঅ'টো ক্ৰিয়েটিভ কমন লাইচেন্সৰ ভিতৰত পৰে। আৰু ইউটিউবত এটা ৰুল আছে যে যদিহে ভিডিঅ'টো ক্ৰিয়েটিভ কমন নহয়, তেতিয়াহ'লেও এই যিটো ভিডিঅ' আপুনি ইউজ কৰিছে
সেই ভিডিঅ'টোত আপোনাক কপিৰাইট ক্লেইম কপিৰাইট ষ্ট্ৰাইক দি দিব পাৰে আৰু তেতিয়া হয়তো আপোনাৰ চেনেলটো ডিলেট হৈ যাব পাৰে। গতিকে আপোনালোকৰ কাৰণে মই ইয়াত বহুত ভিডিঅ' আছে, ভিডিঅ'ৰ ভিতৰত মই আপোনালোক মানে ইয়াৰে ভিতৰতে আছে সেইখিনি মানে যিটো বস্তু মানে ইয়াত ফ্ৰী টু ইউজ আছে আৰু ক্ৰিয়েটিভ কমন বুলি নাই, মানে বহুত ভিডিঅ' আছে। তাৰ মাজত মই কেইটামান বস্তু মানে পেজ বাছি উলিয়াইছোঁ আৰু আপোনালোকৰ সেই লিংকটো ভিডিঅ' ডিছক্ৰিপশ্যনত দিম। আপোনালোকে তাত ক্লিক কৰি এইখিনি ঠাইত আহিবলৈ পাৰিব। ইয়াত তলত চব ফ্ৰী টু ইউজ আৰু কিন্তু তাৰ কাষতে লিখা আছে CC, তাৰমানে ক্ৰিয়েটিভ কমন। মানে এইটো ভিডিঅ' আপুনি ইউজ কৰিলেও আপোনাক কোনো মানে এই যিটো ভিডিঅ'ৰ গৰাকী, এই গৰাকীও আপোনাক ষ্ট্ৰাইক নিদিয়ে, ক্লেইম নিদিয়ে বা ইউটিউবৰ পৰাও কোনো কমপ্লেইন নাই। গতিকে আপোনালোকে এই লিংকটোত ক্লিক কৰি ইয়াত মানে সহজ হ'ব। আৰু যদি আপোনালোকে মই প্ৰথমতে যিটো দেখুৱালোঁ pixel.com আৰু এইটো pixel.com আপোনালোকে হয়তো বাছি থাকোঁতে সময় লাগিব যিটো ক্ৰিয়েটিভ কমন হয় নে নহয়। গতিকে মই ইয়াত আপোনালোকৰ সুবিধাৰ কাৰণে সেই লিংকটো দিছোঁ বা বাছি উলিয়াই থৈ দিছোঁ। আপোনালোকে ইয়াৰ পৰা ভিডিঅ'বিলাক ইউজ কৰি আপোনালোকে মানে ইউটিউবৰ ভিডিঅ' বনাব পাৰে। গতিকে এইটো আপোনালোকে লক্ষ্য কৰিব যে ফ্ৰী টু ইউজ তাৰে কাষত যিটো CC বুলি লিখা আছে CCO, এইটো বস্তু লিখা থাকিলে আপোনাৰ টেনশ্যন নাই। গতিকে এই ভিডিঅ'টো মই এতিয়া ফ্ৰী ডাউনলোড বুলি লিখা আছে, এই ফ্ৰী ডাউনলোডত ক্লিক কৰিম। এয়া ডাউনলোড আহিছে, কাৰণ মই আগতে এবাৰ মানে ডাউনলোড কৰিছোঁ এই ভিডিঅ'টো আপোনালোকৰ মানে টেষ্ট কৰাৰ কাৰণে। ডাউনলোড কৰা আছে, মই কেনচেল কৰিলোঁ। আপোনালোকে ডাউনলোড কৰি ল'ব। এনেকৈ ডাউনলোডত ক্লিক কৰি এনেকৈ আপোনালোকক যিমানটা ভিডিঅ' লাগে ডাউনলোড কৰি ল'ব। আৰু ডাউনলোড কৰাৰ পাছত এতিয়া আপোনালোকক লাগিল মিউজিক, আৰু মিউজিকটো ক'ত পাব? মিউজিকটো আপোনালোকে এই ক্ৰম ব্ৰাউজাৰত যাব আৰু ক্ৰম ব্ৰাউজাৰত আপোনালোকে লিখিব ইউটিউব অডিঅ' লাইব্ৰেৰী। যিহেতু আপোনালোকে ইউটিউবৰ কাৰণে ভিডিঅ' বনাব, গতিকে ইউটিউব অডিঅ' লাইব্ৰেৰী বুলি এটা ফিচাৰ আছে আৰু তাত আপোনালোকে ক্ৰিয়েটিভ কমন মানে তাৰ পৰা যিবিলাক অডিঅ' ডাউনলোড কৰিব, সেই ডাউনলোডত আপোনালোকৰ কোনো ষ্ট্ৰাইক বা ক্লেইম এনেকুৱা ধৰণৰ বস্তু নাহে। গতিকে আপোনালোকে ইয়াৰ পৰা মিউজিকবিলাক ডাউনলোড কৰিব পাৰিব। আৰু যদি আপুনি ইয়াত নাপায় তেতিয়াহ'লে এটা মিক্স কিট বুলি এটা ৱেবছাইট আছে, আপোনালোকে তাৰ পৰাও মিউজিক বা ভিডিঅ' ডাউনলোড কৰি ল'ব পাৰে। সেইখিনিও আপোনাৰ ৰয়েলটি ফ্ৰী হয়। গতিকে আপোনালোকে ইউটিউব অডিঅ' লাইব্ৰেৰী বুলি টাইপ কৰাৰ পাছত নেক্সট পেজটো এনেকুৱা ধৰণৰ হয়। আৰু ইয়াত আপোনালোকে একেবাৰে প্ৰথমতে দেখিছে youtube.com অডিঅ' লাইব্ৰেৰী, আপোনালোকে এই লিংকটোত ক্লিক কৰিব। এই অডিঅ' আৰু তাত ক্লিক কৰাৰ পাছত আপোনালোকে এইবিলাক অডিঅ' দেখিছে, এই অডিঅ'বিলাক আপোনালোকে ডাউনলোড কৰিব পাৰিব আপোনালোকক যেনেকুৱা ধৰণৰ লাগে। আৰু ইয়াত ধৰক ফিল্টাৰ ফ্ৰী মিউজিক বুলি লিখা আছে আৰু তলত এই আপোনালোকৰ চাৰ্চ বাৰ আছে, আপোনালোকে ইয়াত চাৰ্চ কৰিব মেডিটেশ্যন। আৰু মেডিটেশ্যন বুলি লিখাৰ পাছত এইবিলাক মেডিটেশ্যন মিউজিক আহি গৈছে। আপোনালোকে যিটো পচন্দ হয় সেইটো মানে মিউজিক ডাউনলোড কৰি ল'ব। আৰু আপোনালোকে ডাউনলোড কৰাৰ আগতে এবাৰ শুনি ল'ব ভিডিঅ'টো কেনেকুৱা ধৰণৰ। ইয়াত এই যে প্লে বুটনটো যে আছে, সেই প্লে বুটনত ক্লিক কৰিব। ক্লিক কৰিলে যিটো মিউজিক হয় সেই মিউজিকটো বাজি উঠিব। এনেকৈ আপোনালোকে চাই ল'ব, যিটো ভাল লাগে আপোনালোকে সেইটো ডাউনলোড কৰি ল'ব পাৰিব। ইয়াত বহুত মিউজিক আছে, হাজাৰ হাজাৰ মিউজিক আছে। সেই মিউজিক আপোনালোকে যিটো পচন্দ হয় আপোনালোকৰ ভিডিঅ'টোত খাপ খোৱাকৈ সেই মিউজিকটো আপোনালোকে ডাউনলোড কৰি ল'ব। এনেকৈ শুনি ল'ব, এবাৰ শুনি লৈ যিটো পচন্দ হয় এনেকৈ ডাউনলোড কৰিব। আৰু এইফালে ডাউনলোড কৰিব লাগে অলপ এইফালে আহিব। এইফালে আহি এই যিটো ডাউনলোড অপশ্যনটো দেখিছে, এই ডাউনলোড অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনাৰ ভিডিঅ'টো ডাউনলোড, আৰু ক্লিক কৰাৰ পাছত আপোনালোকৰ এই ভিডিঅ'টো ডাউনলোড মানে মিউজিকটো ডাউনলোড হৈ যাব। এতিয়া আপোনালোকে মিউজিক ডাউনলোড কৰিলে, ভিডিঅ' ফুটেজো ডাউনলোড হ'ল। এতিয়া ভিডিঅ'টো আপোনালোকে এটা বনাব লাগিব। আৰু ভিডিঅ'টো বনাব কেনেকৈ? ভিডিঅ'টো বনাব লাগিলে আপোনালোকে প্লে ষ্ট'ৰৰ পৰা কাইন মাষ্টাৰ যিটো এপছ আছে সেই এপছটো ডাউনলোড কৰিব। মোৰ ইয়াত ডাউনলোড কৰা আছে, গতিকে মই ইয়াক অ'পেন কৰিম। আৰু কাইন মাষ্টাৰৰ সম্পূৰ্ণ টিউটৰিয়েল ভিডিঅ' এটা মানে কাইন মাষ্টাৰ কেনেকৈ ভিডিঅ' এডিটিং কৰিব পাৰি সেইখিনি কাৰণে এটা ভিডিঅ' মই বনাই থৈছোঁ। আপোনালোকে মোৰ চেনেলত গৈ সেই ভিডিঅ'টো চাই ল'ব পাৰে।
ভিডিঅ' আৰু অডিঅ'টো মিক্সিং কৰি এটা ভিডিঅ' বনাব লাগিব। গতিকে আপোনালোকে ক্ৰিয়েট নিউ আপোনালোকে ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰি ভিডিঅ'টো আপুনি যিহেতু পথালিকৈ বনাব, এইটো 16:9 ৰেচিঅ' হয়, 9:16 তাৰমানে এইটো থিয়কৈ বনালে এইটোত বনাব লাগে, আৰু পথালিকৈ বনাব লাগিলে এইটো 16:9ত বনাব লাগে। কিন্তু মই 16:9ত চিলেক্ট হৈ আছে আৰু মই নেক্সটত ক্লিক কৰিম। তাৰপাছত আপোনালোকে এই মিডিয়া আছে মিডিয়াত ক্লিক কৰিব। যিহেতু আপোনালোকে ভিডিঅ' ফুটেজবিলাক ডাউনলোড কৰিছে, এই ডাউনলোড ফল্ডাৰটো আছে, এই ডাউনলোড ফল্ডাৰটোত সেই ভিডিঅ'বিলাক আছে। যিকেইটা ফুটেজ লাগে, যিকেইটা ভিডিঅ' ফুটেজ লাগে আপোনালোকক, সেইকেইটা আপোনালোকে চিলেক্ট কৰিব। এনেকৈ চিলেক্ট কৰিব। তাৰপিছত এইটো চিলেক্ট কৰিলে, এনেকৈ চিলেক্ট কৰিলে চিলেক্ট হৈ গ'ল। ভিডিঅ'বিলাক আনিলে ইয়াত টাইম লাইনত লৈ আহিলে। যিমানবিলাক ভিডিঅ' আছে আপোনালোকে ইয়াত এনেকৈ লৈ আহিব পাৰে। আৰু যদি ভিডিঅ'টো আপোনালোকে অকণমান দীঘলীয়া কৰিম বুলি ভাবিছে, এইকেইটা ফুটেজে পুনৰ আপোনালোকে ক্লিক কৰিলে ভিডিঅ'বিলাক আহি থাকিব। ভিডিঅ'টো মানে দীঘলীয়া হৈ গৈ থাকিব। তাৰপাছত আপোনালোকে একেবাৰে প্ৰথমত আহিব, আৰু প্ৰথমত আহি একেবাৰে যিটো মিউজিক ডাউনলোড কৰিছিলে আপোনালোকে, সেই মিউজিকটো আপোনালোকে ইয়াত আনিব লাগিব। আৰু মিউজিকটো থাকিব ইয়াত অডিঅ' বুলি যিটো অপশ্যন আছে, এই অডিঅ'ত ক্লিক কৰিব। অডিঅ'ত ক্লিক কৰাৰ পাছত যিটো মিউজিক আপোনালোকে ডাউনলোড কৰিছিলে, সেই মিউজিকটো আপোনালোকে ইয়াত দেখিবলৈ পাব। ইয়াত আপোনালোকৰ যিমান অডিঅ' চং আছে, চং মিউজিক যিবিলাক বস্তু আছে মানে অডিঅ', সেইখিনি আপোনালোকে ইয়াত দেখিবলৈ পাব। আৰু যিটো আপোনালোকে মিউজিক ডাউনলোড কৰিছে, সেই মিউজিকটো আপোনালোকে ইয়াত বিচাৰি চাব। আৰু এইটো মিউজিক আপোনাৰ প্লে' কৰিও চাব পাৰে। আৰু প্লাছ আইকনটো যে আছে, আইকনটোত ক্লিক কৰি দিব। তাৰপাছত চাওক ইয়াত অডিঅ'টো আহি গ'ল। আৰু অডিঅ'টো অহাৰ পাছত আপোনালোকে এনেকৈ প্লে' কৰি চালে ঠিকেই আছে। তাৰপাছত আপোনালোকে এইফালে আহিব, আৰু ইয়াত চাওক আপোনালোকৰ ওপৰত ভিডিঅ'টো আছে আৰু তলত অডিঅ'টো এইখিনিত শেষ হৈছে। গতিকে এইখিনিত আৰু এটা অডিঅ' দিব পাৰে আপোনালোকে। তেনেকুৱা ধৰণৰ মিউজিকবিলাক ডাউনলোড কৰি ল'ব আগতে। আৰু মই পুনৰ সেই মিউজিকটোৱে দি দিম, আৰু দি অকণমান ভিডিঅ'টো দীঘলীয়া কৰিম। কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক দীঘলীয়া হয় আৰু ভৰচুটি হ'লে ভাল নালাগে। যিমান পাৰে সিমান আপুনি দীঘলীয়া কৰিব। দীঘলীয়া কৰি আপোনালোকে এক্সপৰ্ট কৰি দিব। গতিকে সেই অডিঅ'টো ইয়াত আহি গ'ল। আহি যোৱাৰ পাছত এনেকুৱা মানে আপোনালোকে চালে, কিন্তু ইয়াত এইবাৰ অডিঅ'টো বেছি হৈছে, ওপৰত ভিডিঅ'টো কম আছে। গতিকে যিখিনি অডিঅ' বেছি আছে, সেই অডিঅ'খিনি মই কাটি দিম। অডিঅ'টো চিলেক্ট কৰিলোঁ। তাৰপিছত ইয়াৰ ওপৰত ট্ৰিম এণ্ড স্প্লিট আপোনালোকে ইয়াত ক্লিক কৰিব। ক্লিক কৰি আপোনালোকে ওপৰত আছে ট্ৰিম লেফ্ট অফ প্লে হেড, ট্ৰিম টু ৰাইট অফ প্লে হেড। আপোনালোকে য'ত বাৰডাল আছে, ৰঙা চিনডাল, সেইফালৰ আপুনি বাওঁ চাইডে কাটিব বিচাৰিছে নে সোঁ চাইডে কাটিব বিচাৰিছে? মই ৰাইট চাইডে কাটিম। গতিকে মই ট্ৰিম টু ৰাইট অফ প্লে হেড মই ইয়াত ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে ভিডিঅ'টো মানে অডিঅ'টো কাট খাই গ'ল। এতিয়া মোৰ সম্পূৰ্ণ হৈ গ'ল। সম্পূৰ্ণ হৈ যোৱাৰ পাছত ওপৰত যিটো দেখিছে এইটো আইকনত আপোনালোকে ক্লিক কৰিব। তাৰপাছত আপোনালোকে HD 720p এইটোতে ৰেণ্ডাৰ দিব। আৰু আপোনাৰ যদি মোবাইলৰ কেপাচিটিটো বেছি ভাল, তেতিয়াহ'লে ইয়াত 1080p আহিব। যিমান ভাল কোৱালিটি দিব, সিমানেই আপোনাৰ ভিডিঅ'টো দেখিবলৈ ভাল লগা হয়। গতিকে মোৰ মোবাইলটোৰ কেপাচিটি 720p, গতিকে এইটো মেক্সিমাম কেপাচিটি মোৰ মোবাইলটোত। আপোনাৰ ইয়াত ওপৰত 1080ও আহিব পাৰে। যিটোত আহে আপোনালোকে সেইটোৱে দি দিব। আৰু তাৰপাছত আপোনালোকে ছেভ অপশ্যনটোত ক্লিক কৰি দিব। আৰু ক্লিক কৰাৰ পাছত আপোনাৰ ভিডিঅ'টো এক্সপৰ্ট হৈ যাব। আৰু এক্সপৰ্ট হোৱাৰ পাছত আপোনাৰ মোবাইলৰ ফাইল মেনেজাৰত যাব। আৰু ফাইল মেনেজাৰত গৈ আপোনালোকে ফোন ষ্ট'ৰেজ ইয়াত ক্লিক কৰিব, অল ফাইল কৰিব। তাৰপিছত ইয়াত দেখিব কাইন মাষ্টাৰ বুলি, কাইন মাষ্টাৰ। আৰু তাৰপিছত এইটো এক্সপৰ্ট। আৰু এইমাত্ৰ এক্সপৰ্ট কৰা ভিডিঅ'টো এইটো। আৰু আপোনালোকে ইয়াতে সেই ভিডিঅ'টো পাব। আৰু তাৰপাছত আপোনালোকে সেই ভিডিঅ'টো ইউটিউবত আপলোড দিব পাৰিব। বা আপোনালোকে যদি ইউটিউব চেনেল ক্ৰিয়েট কৰা নাই, আপোনালোকে ক্ৰিয়েট কৰিব পাৰে। আৰু মোৰ চেনেলত ইউটিউবত কেনেকৈ ভিডিঅ' আপলোড কৰিব পাৰি বা কেনেকৈ ইউটিউব চেনেল এটা খুলিব পাৰি, গোটেইখিনি মোৰ চেনেলৰ ভিডিঅ'ত আছে। আপোনালোকে তাত চাই সেইখিনি কাম কৰি ল'ব পাৰিব। গতিকে ফ্ৰেণ্ডসকল, ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেলত যদি নতুন গৈছে ছাবস্ক্ৰাইব কৰিব।